বন্য হস্তীৰ মাজত চলিছে ক্ষমতাৰ যুঁজ যুঁজৰ মাজতে মাটিত বাগৰিও পৰিছে হাতী খোজাইত খাদ্যৰ সন্ধানত জনাঞ্চলত বন্য হস্তী জনাঞ্চলত বন্য হস্তীৰ মাজত চলিছে ক্ষমতাৰ যুঁজ কি পোৱালি হাতী কি ডাঙৰ হাতী এটাৰ আনটোৰ সৈতে লাগিছে যুঁজ পোৱালি হাতীৰ সৈতে যুঁজ কৰাৰ বিপৰীতে ডাঙৰ হাতীৰ সৈতে কৰিছে তুমুল যুঁজ এয়া হোজাইৰ দীঘলবালি অঞ্চলৰ মুকলি পথাৰত দেখিবলৈ পোৱা দৃশ্য খাদ্যৰ সন্ধানত জনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাকে দিন দুপৰতে মুক্ত বিচৰণ কৰাৰ লগতে এটাই আনটোৰ লগত যুঁজ লগাৰ দৃশ্য বন্দী হৈছে কেমেৰাত যুঁজৰ মাজতে মাটিত বাগৰিও পৰিছে হাতী বোকাপানীৰ মাজত চলা যুঁজৰ এই দৃশ্য চাবলৈ ভিৰ কৰে অঞ্চলটোৰ লোকসকলে মুঠৰ ওপৰত বনৰীয়া হাতীৰ যুঁজ আৰু বোকাপানীৰ মাজত কৰা খেল ধেমালিৰ দৃশ্যই আমোদ দিছে অঞ্চলটোৰ লোকসকলক দীঘলবাৰীতে দিন ৰাতি আৰু এইখিনি ডিষ্টাৰ্ব কৰে ৰাতিপুৱাৰ পৰা বাদ দিলে 4টা বজাৰ পৰা খাব পিব আকৌ আহিখিনি সোমাই যায় জংগলত সোমোৱাৰ পিছতে আকৌ এইখিনি ওলাই দুটা নহয় তিনিটা 4টা সময়ৰ পিছত আকৌ এইখিনি আকৌ ষ্টাৰ্ট কৰি দিয়ে কিন্তু আমি এইখিনি পথাৰত সোমাব নিদিওঁ অকণমান তাকে চাইড কৰি দিলে এই চাইডত গ'লে আৰু পুৰা চিঞৰি ইফালে দিনৰ পোহৰত মুকলি স্থানত মুক্ত বিচৰণ কৰা হাতীৰ বৃহৎ জাকটো নিশা হলে গাঁৱত প্ৰৱেশ কৰি তাণ্ডৱ চলাই বুলি ৰাইজে কৰিছে মন্তব্য এইকেইটা জাকটো জাগগৈ তাৰ লগে ভাইকেইটা আহি কিনে আকৌ ঘৰত সোমাই কিনে ঘৰ দুৱাৰ ভাঙি কিনে আকৌ কিবা কৰে ন হয় ক্ষতিটো কৰে ধান খেতিত গ'লে ধান খায় ঘৰ দুৱাৰ ভাঙে নেকি ঘৰ দুৱাৰো ভাঙে বহুতৰ আমাৰ ইয়াত বহুতৰ ঘৰ ভাঙিছে হোজাইৰ পৰা নিপন থাউজেণ্ড ৰিপৰ্ট A News 24/7